নমস্কাৰ, আসামিস সেল অফিচিয়াল চেনেললৈ স্বাগতম জানাইছো। মৰমৰ বন্ধু বান্ধৱীসকল, আজি নতুন অসম চৰকাৰৰ চাকৰি আপডেট লৈ আহিছো। এই আপডেটটো চোৱাৰ আগতে এটা ৰিকুৱেষ্ট, যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্রাইব নাই কৰা তেনেহলে ছাবস্ক্রাইব কৰি ৰাখিব আৰু বেল আইকনত গৈ অলত গৈ ক্লিক কৰি ৰাখিব। তো বন্ধু বান্ধৱীসকল, আজি নতুন অসম চৰকাৰৰ গ্ৰেড ফ'ৰৰ চাকৰি আপডেট লৈ আহিছো, অৰ্থাৎ পিয়ন চকীদাৰ এনেধৰণৰ চাকৰি মুকলি পাইছে। তো বন্ধু বান্ধৱীসকল, এইকেইটা পোষ্ট আবেদন কৰিব হলে শিক্ষাগত অৰ্হতা কেৱল 8 পাছ হলে আপুনি আবেদন কৰিব পাৰিব, বিশেষ একো নালাগে। যদি আপুনি 8 পাছ কৰিছে নহবা তাতকৈ অধিক পৰিছে তেনেহলে এই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, কাৰণ কি এই ভিডিঅ'টোত সকলোবোৰ ডিটেইল দি দিয়া হ'ব। কেনেকৈ একেটা পোষ্ট আবেদন কৰিব পাৰিব, ইয়াৰ মাথলি দৰমহাটো কিমানকৈ পাব আৰু ইয়াৰ ছিলেকশ্যন প্ৰচেছটো কেনেকৈ হ'ব, অৰ্থাৎ লিখিত পৰীক্ষা হ'বনে নাই, ইণ্টাৰভিউ হ'বনে নাই, এই সকলোবোৰ এই ভিডিঅ'টোৰ যোগে কৈ দিয়া হ'ব। তো আহক ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টটো এবাৰ চাই লওঁ। আসাম জব ভেকেঞ্চি 2023 এখন ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট হয়। তো ভিডিঅ'টোত দেখিব পাৰিছে ইয়াত নেম অফ পোষ্ট আছে, অৰ্থাৎ পোষ্টৰ নামকেইটা ইয়াত উল্লেখ কৰি দিয়া আছে। তো ইয়াত দেখিব পাৰিছে পিয়ন আৰু চকীদাৰৰ পোষ্ট মুকলি কৰা হৈছে। ইয়াত দেখিব পাৰিছে পিয়নৰ 6টা পোষ্ট মুকলি কৰা হৈছে আৰু চকীদাৰৰ 1টা পোষ্ট মুকলি কৰা হৈছে। পিয়নৰ মাথলি দৰমহাটো, অৰ্থাৎ পিয়নৰ চেলাৰিটো 12,000 পৰা 52,000 টকালৈকে পাব আৰু জিপিটো 3,900 টকালৈকে পাব। আৰু চকীদাৰৰ দৰমহাটো দেখিব পাৰিছে 12,000 পৰা 52,000 টকালৈকে পাব আৰু ইয়াৰ জিপিটো 3,900 টকালৈকে পাব। ইয়াৰ পিছত দেখিব পাৰিছে এই পোষ্টকেইটা কেটেগৰী ৱাইজত ভগাই দিয়া হৈছে। তো দেখিব পাৰিছে আনৰিজাৰ্ভ, অৰ্থাৎ সকলো কেন্দ্ৰতে এই পোষ্টকেইটা আবেদন কৰিব পাৰিব। জেনেৰেল SC ST OBC MOBC সকলো কেন্দ্ৰতে এই পোষ্টকেইটা আবেদন কৰিব পাৰিব, অৰ্থাৎ পিয়ন আৰু চকীদাৰ পোষ্টকেইটা সকলো কেন্দ্ৰতে আবেদন কৰিব পাৰিব। ইয়াৰ পিছত দেখিব পাৰিছে এলিজিবিলিটি, অৰ্থাৎ এইকেইটা পোষ্ট আবেদন কৰিব হ'লে ইয়াৰ অৰ্হতাটো কিমান লাগিব। তো প্ৰথমতে দেখিব পাৰিছে ইণ্ডিয়ান চিটিজেনশ্বিপ, অৰ্থাৎ ভাৰতীয় নাগৰিক হ'ব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে এই পিয়ন আৰু চকীদাৰ পোষ্টকেইটা আবেদন কৰিব হ'লে ইয়াৰ শিক্ষাগত অৰ্হতা কিমান লাগিব। তো ইয়াত দেখিব পাৰিছে 8 পাছ হ'লে আপুনি এই পোষ্টকেইটা আবেদন কৰিব পাৰিব। ইয়াৰ পিছত দেখিব পাৰিছে যদি আপুনি HSSLC অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছ কৰিছে নতুবা তাতকৈ অধিক পৰিছে তেনেহ'লে এই পোষ্টকেইটা আবেদন কৰিব নোৱাৰিব। ইয়াৰ পিছত দেখিব পাৰিছে এজ লিমিটটো। তো বন্ধু বান্ধৱীসকল, এইকেইটা পোষ্ট আবেদন কৰিব হ'লে 18 পৰা 40 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। যদি আপুনি SC ST কেন্দ্ৰত হয় তেনেহ'লে 5 বছৰ অতিৰিক্ত পাব, অৰ্থাৎ 45 বছৰলৈকে এই পোষ্টকেইটা আবেদন কৰিব পাৰিব। যদি আপুনি OBC MOBC কেন্দ্ৰত হয় তেনেহ'লে 3 বছৰ অতিৰিক্ত পাব, অৰ্থাৎ 43 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। ইয়াৰ পিছত দেখিব পাৰিছে হাউ টু এপ্লাই। তো বন্ধু বান্ধৱীসকল, এইকেইটা পোষ্ট কেনেকৈ আবেদন কৰিব পাৰিব। তো বন্ধু বান্ধৱীসকল, এইকেইটা পোষ্ট অফলাইন জৰিয়তে, অৰ্থাৎ ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি আপুনি আবেদন কৰিব পাৰিব। তো এই ষ্টেণ্ডাৰ্ড ফৰ্মখন আমাৰ ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব, তাৰ পৰা আপুনি ডাউনলোড কৰি ভালদৰে ফৰ্মখন ফিল আপ কৰি আপুনি আবেদন কৰিব পাৰিব। ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ পোষ্টেল এড্ৰেছটো। ইয়াত দেখিব পাৰিছে টু দা ডিষ্ট্ৰিক্ট এণ্ড ছিজন জজ, বৰজা আলী, পাঠশালা, ডিষ্ট্ৰিক্ট জুডিচিয়েল কোৰ্ট কমপ্লেক্স, মাডাম ৰৌতানগৰ, পাঠশালা। পিন নম্বৰটো দেখিব পাৰিছে 7813 25। এই এড্ৰেছত আপুনি পোষ্টেল যোগে আবেদন কৰিব লাগিব আৰু ইয়াৰ লাষ্ট ডেটো দেখিব পাৰিছে 24/1/2023 আবেলি 4টা বজালৈকে ইয়াৰ আবেদন একচেপ্ট কৰা হ'ব। ইয়াৰ পিছত দেখিব পাৰিছে যেতিয়া আপুনি আবেদন কৰিব তাৰ লগত কি কি ডকুমেণ্টছ দিব লাগিব। প্ৰথমতে দেখিব পাৰিছে 3 কপি ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো ইয়াৰ লগত দিব লাগিব আৰু লগত দেখিব পাৰিছে ছিগনেচাৰটোও দিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে এজ প্ৰুফৰ চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, এডুকেশ্যন কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট, এনেধৰণৰ ডকুমেণ্টছসমূহ আপোনাৰ এপ্লিকেশ্যন ফৰ্মৰ লগত গাঁঠি দি পেলাই আপুনি আবেদন কৰিব লাগিব। তো বন্ধু বান্ধৱীসকল, আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট, আপোনাৰ মোবাইল নম্বৰটো দিবলৈ নাপাহৰিব, অৰ্থাৎ ষ্টেণ্ডাৰ্ড ফৰ্মখনত আপোনাৰ মোবাইল নম্বৰটো দিব লাগিব। ইয়াত দেখিব পাৰিছে ৰেড পেন, অৰ্থাৎ ৰঙা পেনেৰে আপোনাৰ মোবাইল নম্বৰটো লিখি দিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ এপ্লিকেশ্যন ফৰ্মখন কোনটো মাধ্যমেৰে পঠাব পাৰিব। তো আপুনি দেখিব পাৰিছে অৰ্ডিনেৰী, নহবা স্পীড পোষ্ট, নহবা ৰেজিষ্টাৰ পোষ্টৰ যোগে আপুনি পঠাব পাৰিব, নহবা আপুনি ডাইৰেক্টলি অফিচত গৈ জমা কৰি আহিব পাৰিব, অৰ্থাৎ আবেদনৰ ফৰ্মখন আপুনি নিজে গৈ অফিচত গৈ জমা কৰি আহিব পাৰিব। ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ ছিলেকশ্যন প্ৰচেছটো। তো বন্ধু বান্ধৱীসকল, পিয়ন আৰু চকীদাৰ পোষ্টকেইটাৰ কেনেকৈ ছিলেকশ্যন কৰা হ'ব। তো ইয়াত দেখিব পাৰিছে ইণ্টাৰভিউ, অৰ্থাৎ সাক্ষাৎকাৰ ইয়াত লোৱা হ'ব। ইয়াত কোনো ধৰণৰ ৰাইটিং এক্সাম নাথাকিব, কেৱল ইণ্টাৰভিউ আপুনি দিব লাগিব। তো বন্ধু বান্ধৱীসকল, এই ইণ্টাৰভিউ ডেট, টাইম আৰু ক'ত অনুষ্ঠিত কৰা হ'ব, এই সকলোবোৰ আপুনি ইয়াৰ অফিচিয়েল ৱেবছাইটৰ যোগে আপডেট পাই যাব। তো ইয়াত দেখিব পাৰিছে district.ecourt.gov.in/bozali। তো এই অফিচিয়েল ৱেবছাইটৰ যোগেদি আপোনাক জাননী দি দিব। তো বন্ধুসকল, যদি আপুনি এই এডভাৰ্টাইজমেণ্টখন চাব বিচাৰিছে তাৰ লিংকটো আমাৰ ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত দিয়া আছে, তাৰ পৰা আপুনি ডাউনলোড কৰি ভালদৰে পঢ়ি চাই ল'ব পাৰিব। যদি আপুনি এপ্লাই কৰিব বিচাৰিছে তাৰ ফৰ্মখনো আমাৰ ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত লিংকটো দিয়া আছে। তো ফৰ্মখন ডাউনলোড কৰি প্ৰিণ্ট আউট ওলাই ভালদৰে ফৰ্মখন ফিল আপ কৰি লগত ডকুমেণ্টছসমূহ গাঁঠি দি পেলাই আপুনি পোষ্টেল যোগে নহবা ডাইৰেক্টলি গৈ আবেদন কৰিব পাৰিব। আৰু এই পোষ্টকেইটা আবেদনৰ কোনো ধৰণৰ মাচুল পে' কৰিব নালাগে, অৰ্থাৎ ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে' কৰিব নালাগে। তো বন্ধু বান্ধৱীসকল, আজিৰ আপডেট ইমানেই আছিলে। আপডেটটো পাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু বন্ধুসকলে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। পুনৰবাৰ লগ পোৱা আশাতে আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।